চাপাত খিনি এই যে দেখিছে আপুনি এনেকুৱা ট্ৰাকত আমি চাপাত খিনি আনলোড কৰি দিওঁ আৰু টাৰ্ণঅভাৰ পাতৰ এগেইনষ্টত মই প্ৰায় 1 কোটিমান টকা লেনদেন বেংকৰ লগত কৰিব পৰা হৈছিল প্ৰথমতে কথাৰ পৰা আৰম্ভ কৰিছিলোঁ খুব দুখ লগা কথা এইটো একচুৱেলি মাটি যদিও আমাৰ অলপ আছিলে কিন্তু আমাৰ সেই মাটিখিনি ধান খেতি দেউতাহঁতে কৰিছিলে যেতিয়া আমি চাহ খেতিৰ কথা ভাবিছিলোঁ তেতিয়া আমাৰ হাতত একেবাৰে পইচা নাছিলে আনকি কাটিংছবিলাক ৰুবৰ কাৰণে পলিথিন কিনিবৰ কাৰণেও হাতত পইচা নাছিলে মই বিভিন্ন ধৰণৰ আপোনাৰ ব্যৱসায় যেনে তামোলৰ চব্জি এইবিলাক ঢেৰ কিবা কিবি কৰি কৰি এইবিলাক চাহ খেতিৰ পেকেটবিলাক ভৰাই ঘৰতে পেকেটবিলাক ভৰাইছিলোঁ আৰু আপোনাৰ পুলি বনাই নিজেই আমাৰ ঘৰৰ গোটেই ঘৰৰ মানুহখিনি লাগি মেলি আমি নিজে ৰুইছিলোঁ দিনত আমি ব্যৱসায় সূত্ৰে বেলেগ বেলেগ কামত যাবলগীয়া হোৱাৰ কাৰণে আমি চাহ গছবিলাক ৰাতি ৰাতি ৰুইছিলোঁ ৰাতি ৰাতি ৰৈ একঠা দুকঠাকৈ এনেকৈ আৰম্ভ কৰিছিলোঁ ঠিক এনেকৈ ভবা নাছিলোঁ যে এদিন আমি ইমান সৰহকৈ এটা মানে গাৰ্ডেন পাম বুলি নমস্কাৰ বন্ধুসকল মই প্ৰাঞ্জল গগৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জীৱনৰ সংস্থাপনৰ অন্য এটা ভিডিঅ'লৈ আজি মই আছোঁ আমাৰ মথুৰাপুৰত আমাৰ দাদা এজনৰ বাগানত যিহেতু আমি চাহৰ সকলোৱে নিচা এটা নিচা বুলি ক'লে চাহৰ নিচা চব কি ধুনীয়া বাগান ইফালে বাগান ইফালে বাগান আৰু এইটো দাদাৰ অফিচ ফাৰ্ষ্ট ফ্ল'ৰ ধুনীয়াকৈ বনাই লৈছে আহক তেওঁলোকৰ চিনাকি হওঁ নমস্কাৰ আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ ধন্যবাদ দাদাৰ নাম ৰামপ্ৰসাদ শৰ্মা আমি ৰিকুদা বুলি জানো সকলোৱে মথুৰাপুৰ উদয়পুৰ অঞ্চলত আৰু তেখেত হ'ল অসম ক্ষুদ্ৰ চাহ খেতিয়ক পৰিষদৰ চৰাইদেউ জিলাৰ সম্পাদক কেনেকুৱা চলিছে কাম আপোনাৰ সাংগঠনিক কামবিলাকো ভালে চলি আছে এতিয়া মোৰ এটা সপোন আছিলে আচলতে অকল নিজে নকৰি নিজৰ লগত গোটেই গাঁওখনৰ যিমান আমাৰ দুখীয়া মানুহবিলাকৰ মাটিটো আছিলে কিন্তু তেওঁলোকে চাহ খেতি কৰিবলৈ মানে সামৰ্থ নাছিলে তেওঁলোকক সামৰি লৈ মই এখন সপোন দেখিছিলোঁ আৰু সেই সপোন লাহে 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 বাস্তৱিক হৈ এতিয়া এনেকুৱা এখন ঘৰো নাই বা এনেকুৱা এজন মানুহ নাই যিজনক বাৰীত এজোপা দুজোপা হ'লেও মানে বা 1-2 বিঘাকৈ হ'লেও তেওঁলোকৰ চাহ খেতি নাই চবৰে আছে চবেই ইয়াৰ পৰা আমদানি পাইছে উৎপাদন কৰিছে আৰু ব্যৱসায়টো মোটামুটি খুব মানে মই বেলেগ ধৰণে কৰিছিলোঁ মানে নিজৰ লাভতকৈ বেছি মই খেতিয়কসকলক মই কেনেকৈ বেছিকৈ আগুৱাই নিব পাৰিম সেই বস্তুটো চাই গৈছিলোঁ আজিৰ তাৰিখত কিন্তু মই ভাবোঁ ছাকচেছ আমি মানুহে এই পাতখিলা দেখিছে মানুহে আমাৰ তাতে এইখিনি পাত থাকে ইয়াৰ পৰা প্ৰচেছ হৈ এইটো হৈগৈ তাৰপিছত আমাৰ এইটো হৈগৈ যিটো আমাৰ ৰাতিপুৱা নহ'লে আৰম্ভ নহয় যিকাপ চাহ নেখালে আমাৰ আৰম্ভ নহয় বহুত মানুহৰ তেনেকুৱা আছে বহুতৰে চাহৰ নিচা নিচা বুলি ক'ব লাগিব একো কাম নাই চাহ একাপ দিয়ক খালিকৈ চাহ একাপ দিয়ক সুদা চাহ একাপ দিয়ক মানুহে এই এনেকৈ অকল চাহ খাই থাকে এতিয়া আমি আমি যে এই চাহপাতটো এইটো বনালৈকে আপোনালোকৰ মানুহখিনি যিখিনি ক্ষুদ্ৰ চাহ খেতিয়ক যিখিনি মানুহৰ এতিয়া কষ্ট জড়িত হৈ আছে ধৰি লওক এতিয়া যিকোনো এখন মানুহে ভবা হয় যে ধৰি লওক ডাঙৰ বাগান এখন টাটা টি কোম্পানী মানুহে চাহ খায় কিন্তু অকল যে টাটাৰে প্ৰডাক্ট নে গোটেইখিনি সেই বস্তুটো আৰু আপোনালোকৰ যিটো কণ্ট্ৰিবিউশ্যন ইয়াতে ধৰি লওক আমাৰ অসমত যিটো অসম চাহৰ কাৰণে খুব বিখ্যাত পৃথিৱী বিখ্যাত অসমৰ চাহ সকলোতে উপলব্ধ হয় সকলোতে অসমৰ চাহ এতিয়া সেই চাহটো অকল কোম্পানী বাগানবিলাকৰ পৰা গৈছেনে ব্ৰেণ্ডিং হৈ আচলতে আমি এইখিলা চাহ মানে পাত যিটো দেখিছোঁ এইটো সাধাৰণতে 2 প্ৰকাৰৰ পৰা উৎপত্তি হয় প্ৰথম হ'ল গুটিৰ পৰা আমি চাহ গছ মানে ৰোপণ কৰোঁ আৰু এটা এজাত হ'ল আমি কাটিঙৰ পৰাও চাহ গছ আমি ৰোপণ কৰোঁ আৰু চাহ গছ ৰোপণ কৰাৰ পৰা চাহ তৈয়াৰী কৰালৈকে যিখিনি কাম কৰা হয় সেইখিনি বৰ মানে কঠিন কাম থাকে আচলতে চাহ গছ ৰোৱাৰ পিছত তাক ঠিককৈ মানে চোৱা চিতা কৰাৰ উপৰিও আমাৰ কৰ্মচাৰীয়ে চাহ ছিঙি আমাৰ পাতৰ গাড়ীত দি পাতবিলাক ফেক্টৰীলৈ পঠোৱা হয় যদিও বিশেষকৈ ইয়াত আমাৰ খেতিয়কবিলাকত যথেষ্ট মানে কষ্টও হয় আৰু মানে কৰিবলগীয়াও থাকে আমাৰ এইখন গাঁৱতো 1994 পৰাই চাহ খেতি কিছুমান লোকে কৰিবলৈ আৰম্ভ কৰিলে আৰু ইয়াত এজন আমাৰ লোকেল মানুহৰ নাম ল'ব লাগিব যিজন চন্দ্ৰবাদী থাপা ককাইদেউ আছিলে চাহ খেতি কৰিছিল তেওঁক দেখি আমিও লাহেকৈ আৰম্ভ কৰিছিলোঁ আৰু এই চাহ খেতি প্ৰথমতে আমিও মানে চাহপাত বিক্ৰী হ'ব নহ'ব এনেকুৱা ঢেৰ কণ্ডিশ্যনৰ মাজৰ পৰা আমি আৰম্ভ কৰিছিলোঁ বৰ্তমান খুব লাভদায়ক খেতিৰ ভিতৰত চাহ খেতি আৰু এইটো এটা ইণ্টাৰনেশ্যনেল আপোনাৰ খেতি হয় যিহেতু
গুটে বিশ্বত আপোনার যিমান চাহ উৎপাদন হয় তারে আপোনার 50% আমার ভারতবর্ষর হয় আর ভারতবর্ষরও আপোনার প্রায় 75-80% অসমৰ চাহে উৎপাদন হয় আর এই উৎপাদনের উৎপাদন তো আমি ভাবো যে অকল বিগ গার্ডেন বিলাকে উৎপাদন করা তেনে কথা নহয় আগতে এই কনসেপ্ট হেৰিটো আছিলে মানুহৰ মনোভাৱত আছিলে যে মানে ডাঙৰ বাগান বিলাকে হে ডাঙৰ বাগান বিলাকে হে মানে আপোনাৰ চাহ উৎপাদন করে আর তেওঁলোকে চাহ মানুহে এটা বেসিক্যালি কলে যে কয় টাটাৰ চাহ খাই আছো কিবা ব্ৰেণ্ডিংৰ চাহ খাই আছো কিন্তু আসলতে গোটেইখিনি বস্তু সিহঁতৰে নে সেইটো কথা এটা আছে ধৰি লওক আসলতে তেনেকুৱা কথা বর্তমান নহয় আগত যদিও আছিলে কিন্তু এতিয়া ইয়াৰ পৰিৱৰ্তন হৈছে বিভিন্ন সৰু সৰু ক্ষুদ্ৰ কলকাৰখানাবিলাকে নিজৰ ভৱিষ্যতে তেওঁলোকে চাহপাত উৎপাদন কৰিছে আৰু আজি তাৰিখত ক'বলৈ গ'লে ডাঙৰ কলঘৰবিলাকে যি চাহ মানে কোম্পানী কলঘৰবিলাকে যি চাহপাত উৎপাদন কৰে তাতকৈ আমাৰ থলুৱা যিবিলাক অসমীয়া মানুহে চাহ ফেক্টৰী খুলি যিবিলাক চাহ উৎপাদন কৰিছে ইয়াৰ মানদণ্ডটো বহুত উন্নত আজি বিভিন্ন সময়ত বিভিন্ন অকশনবিলাকত আমি দেখিবলৈ পাওঁ আমাৰ থলুৱা ফেক্টৰীবিলাকৰে চাহ ৰেটটো ভাল পায় আৰু বজাৰ দখল কৰিবলৈ তেওঁলোকে ইণ্টাৰনেশ্যনেল বজাৰবিলাক দখল কৰিবলৈ সক্ষম হৈছে আপুনি খুব ধুনীয়াকৈ অফিচ খুলি লৈছে ইয়াত খুব ভাল লাগিছে একদম ওপৰত ধৰি ধুনীয়াকৈ আপোনাৰ ব্যৱসায় আপুনি কিমান বছৰৰ পৰা জড়িত হৈ আছে চাহপাতৰ লগত হয় মই প্ৰায় চাহ খেতিটো 15 বছৰমান হ'ল খেতি কৰা আৰম্ভ কৰা প্ৰথমতে একঠাৰ পৰা আৰম্ভ কৰিছিলোঁ বৰ্তমান যথেষ্ট আমি বাগান চাহ খেতি কৰিছোঁ আৰু আৰু আপোনালোকে যিটো কালেকশ্যন কৰে ধৰি লওক আপুনি 2 টাইম কালেকশ্যন কৰে ন পাত ৰাতিপুৱা এবাৰ মানে কেতিয়া কেতিয়া কৰা হয় আমি দুপৰীয়া 12 বজাত এবাৰ কালেকশ্যন কৰোঁ আবেলি 4 বজাত কৰোঁ তাৰ উপৰিও যদি পাতৰ উৎপাদন বেশি প্ৰডাকশ্যন বেশি হোৱাৰ সময়ত আমি 3 বাৰলৈকে আমি কালেকশ্যন কৰোঁ এতিয়া ধৰি লওক এনেকুৱা টাইমিং থাকে ন যে পাতবিলাক বেয়া হৈ যোৱাৰ কথা থাকে কিবা জ্বলি যোৱাৰ কথা থাকে ৰাস্তাত এতিয়া আহোঁতে দেখিছোঁ বহুত পাত পেলাই দিছে জ্বলি গৈছে সেইবিলাকতো আপোনালোকে গোটেইখিনি মেইনটেইন কৰিব লগা হয় কেনেকুৱা টাইমিং কিমান টাইমৰ ভিতৰত গৈ পাবগৈ লাগে এই এটা সাংঘাতিক এইটো কথা আপুনি সুধিলে আচলতে কি হয় কেঁচা পাতটো আপোনাৰ ছিঙি দিয়াৰ পিছত গাড়ীত যেতিয়া আমি লওঁ লোৱাৰ প্ৰায় 1-1.5 ঘণ্টাৰ ভিতৰত আমি তাক খুব ধুনীয়াকৈ আপোনাৰ ভাঙি মেলি ধুনীয়াকৈ পাতটো আমি কলঘৰত নি সেইখিনি পাত দিয়াৰ ব্যৱস্থা কৰিব লাগে অন্যথা খুব গৰমৰ সময়ত সোনকালেও পাত জ্বলাৰ চান্স থাকে জিকাপ চাহ এতিয়া খোৱালে এইটো চাগে ডাইৰেক্ট ফেক্টৰীৰ পৰা আহিছে এইটো চাগে এইটো বেছি দিনৰ প্ৰডাকশ্যনৰ নহয় খুব ধুনীয়া এটা সতেজ হৈ আছে আৰু ফেক্টৰীটো খুব ওচৰতে আছে হয় আপোনালোকে ইয়াৰ ওচৰতে আপোনাৰ বেছি দূৰ নহয় ফেক্টৰীটো ইয়াৰ পৰা জ্বলাৰ পাত পেলাই হয় এইটো এটা মোৰ আমাৰ কাৰণে খুব মানে সৌভাগ্যৰ কথা যে আমি প্ৰায় 1.5 কিলোমিটাৰমান ৰাইজৰ খেতিয়কবিলাকৰ আমি চাহপাত লৈয়ে আমি ওচৰতে আমি এখন ফেক্টৰী পাত আমি দিব যাব পাত দিব পাৰোঁ এইখিনিত আপোনাৰ এটা কথা ক'ব লাগিব যে আমি পাত চিঙাৰ পৰা যিমান পাৰি সোনকালে নি ফেক্টৰীত পাত যদি আমি দিওঁ তেতিয়া পাতৰ মানদণ্ডটো ভাল হয় আৰু কলঘৰেও সেই ফেক্টৰী পক্ষেও মানে সেই পাতখিনি বনাওঁতে সুবিধা হয় আৰু তেওঁলোকৰ চাহ খুব ভাল মানদণ্ডৰ হয় এইখিনিত আপোনাৰ বিভিন্ন সময়ত বৃহৎ কোম্পানী গোষ্ঠীবিলাকে আমাৰ মানে সৰু সৰু ক্ষুদ্ৰ চাহ খেতিয়কসকলক বিভিন্ন ধৰণৰ আমাৰ দমন নীতি তেওঁলোকে কৰে যদিও বৰ্তমান ক্ষুদ্ৰ চাহ খেতিয়কসকল কোৱালিটি মাধ্যমেৰে আমি যিটো কোৱালিটি চাহপাত চিঙো আপুনি হয়তো দেখিব পাৰিছে এটিকলি দুটিপাত এইটো এই পাতটো আমি চিঙাই ফেক্টৰীত দি খুব লাভৱান হৈছোঁ আৰু এই ক্ষেত্ৰত আমাৰ লগত এতিয়া হয়তো বৃহৎ মানে কোম্পানী গোষ্ঠী আমাৰ লগত নোৱাৰিব আৰু এতিয়া ধৰি লওক সামগ্ৰীৰ এতিয়া পৰিস্থিতিত আপোনাৰ এই ব্যৱসায়টো লাভজনক ব্যৱসায় নে ধৰি লওক মই দুটা কৈছোঁ এটাটো হ'ল আপোনালোকে যিখিনি নিজৰ বাগান আছে আপোনালোকে ফেক্টৰীত ডাইৰেক্টলি পেলায় কিছুমানৰ পৰা আপোনালোকে পাতটো কালেকশ্যন কৰে বহুত মানে কালেকশ্যন কৰে কোনটো ক্ষেত্ৰত বেছি ধৰি লওক লাভৱান হয় মানুহ চাওক আজিৰ তাৰিখত যদি মানুহে খুব দীঘল পাত ছিঙিবলৈ আগৰ নিচিনা মনোভাৱ ৰাখে তেতিয়াহ'লে চাহ খেতিয়কবিলাকৰ বৰ বিশেষ লাভ হ'ব বুলি মই নাভাবোঁ কিন্তু যদি খেতিয়কসকলে কোৱালিটিৰ ওপৰত গুৰুত্ব দিয়ে আৰু কোৱালিটি পাত তেওঁলোকে ছিঙি যদি বিক্ৰী কৰে তেতিয়াহ'লে নিশ্চিতভাৱে এইটো খুব এটা লাভৱান খেতি বুলিয়ে মই ভাবোঁ আজিৰ তাৰিখত কিমান হৈছে ৰেট আজিৰ তাৰিখত প্ৰায় 38-40 টকা কোৱালিটি পাতৰ দাম কিন্তু তাৰ মানে হেৰিয়াত জেনেৰেল পাতৰ দাম 18-22 টকাহে বহুত ডিফাৰেঞ্চ ডাবল মানে আধা পৰা ডিফাৰেঞ্চ হৈ যায় হয়
আৰু পাঁচিঙা ক্ষেত্ৰতো সমানে প্ৰায় খৰচ হয় দৰব মৰা বা বাকি কেমিকেল আদি খৰচটো একেই হয় কিন্তু পাঁচ কোৱালিটি নিছিঙাৰ কাৰণে কিছুমান খেতিয়কে নিজৰ ভুলৰ কাৰণে তেওঁলোকে কম পইচা পায় আৰু অফিচটো এটা মোৰ মানে সপোনে আছিল বুলি ক'ব লাগিব খুব ধুনীয়াকৈ দাদা এফালে এচি লগাইছে এফালে এচি এফালে টিভি ধুনীয়াকৈ ধুনীয়া কৰি লৈছে আৰু আপোনালোকে ইউজ কৰিছে ৱাকি টকি আৰু ৱাকি টকিটো কিয় ইয়াত ইউজ কৰিব লগা হৈছে হয় এইটো বৰ মানে হেৰি আমি যদিও এতিয়া ইমান এডভান্স যুগত আছো তথাপিও আমাৰ ইয়াত মোবাইল নেটৱৰ্কটো একেবাৰে আমি নাপাওঁ যাৰ কাৰণে যোগাযোগৰ ক্ষেত্ৰত খুব অসুবিধা হয় আৰু মোবাইল থাকিলেও কি হয় ৱাকি টকি যিমান সহজে আমি কথাবিলাক আমি কথা পাতিব পাৰোঁ মোৰ ষ্টাফৰ লগত মই অনবৰত কানেক্টিং হৈ থাকিব পাৰোঁ সেইকাৰণে আমি ৱাকি টকি ইউজ কৰোঁ এতিয়া আমি গৈ আছো যিটো পাত যেনেকৈ কালেকশ্যন কৰে ঘৰে ঘৰে আমি বাৰু বাইকত গৈ আছো স্কুটিত গৈ আছো এফালে দাদা আগত স্কুটিত গৈ আছে তেওঁ গাড়ীখন আগতেই গ'ল একচুৱেলি যিখনে কালেকশ্যন কৰে চ' কেনেকৈ কালেকশ্যন কৰে কিমান টাইমিঙত দিব লাগে কোনটো ফেক্টৰীত পেলায় সেইখিনি গোটেইখিনি চাব গৈ আছো আজি আমি আহি এতিয়া দাদাৰ বাগানত পালোহি কি সুন্দৰ বাগান ইয়াত দাদা এতিয়া সময় ধৰি লওক 12টা বাজিছে এতিয়া আপোনাৰ পাতটো উঠোৱাৰ সময় চাগে ন এতিয়া এতিয়া আমি ওজন ল'ম ওজন ল'ব ওজন ল'ম আপোনাৰ ইয়াতে কিমানজন এমপ্লয়ী জড়িত হৈ আছে কিমানজন মানুহক আপুনি সংস্থাপিত কৰি থৈছে মোৰ ইয়াত পাৰ্মানেণ্ট 36গৰাকী কৰ্মচাৰী আছে যিখিনি আপোনাৰ পাত চাত তুলিবলৈ আৰু বাকী ধৰি লওক ড্ৰাইভাৰ বাকী যিখিনি সেনেকৈ মিলাই কিমান মানুহ ড্ৰাইভাৰ দুজন আৰু মহৰী এজন এতিয়া পাত হৈ গ'ল আহি গ'ল এতিয়া দাদাই পাত ৰখিবলৈ আৰম্ভ কৰিছে এইটো আছে ধৰি লওক কিমান 14 কেজি ন হয় 14 কেজি এনেকৈ এইখিনি গোটেইখিনি চবৰ পৰা কালেকশ্যন কৰি আপোনালোকে ফেক্টৰীত জমা দিব পাৰে হয় হয় আমি দাদাৰ লগত আহি কিনি পালোঁ 63 ফেক্টৰী য'ত তেওঁলোকে চাহপাত য'ত দিয়ে তেওঁলোকে জমা কৰে তাত আহি পালোঁ দাদা অকণমান প্ৰচেছটো দেখাই দিওঁ ইয়াতে প্ৰথম কি হয় প্ৰথম যেতিয়া আপোনালোকে চাহপাত আনে হয় আমি প্ৰথমে গাড়ীৰ পৰা চাহপাতখিনি গাড়ীত লৈ আনো আনি আমি ৱেট ব্ৰিজত আমি গছখিনি লোৱাৰ পিছত চাহপাতখিনি এই যে দেখিছে আপুনি এনেকুৱা ট্ৰাকত আমি চাহপাতখিনি আনলোড কৰি দিওঁ আনলোড কৰি দিয়াৰ পিছত তেওঁলোকৰ পিছৰ কামখিনি তেওঁলোকৰ তেওঁলোকে এইখিনি মেনুফেক্চাৰিং কাৰণে ৰেডি কৰে যেনেকৈ ধৰক বতা দিয়ে গেছ দিয়ে বতা গেছ দি তেওঁলোকে সম্পূৰ্ণ এইটো শুকান কৰি এই ধৰণৰ মানে ইয়াত কৰে আৰু এখন এই ইয়াত আৰু উদাহৰণ কৰিবলৈ কম বাকী আছে আপুনি যদি সেইবোৰ ট্ৰাকত গৈ দেখিব বা এই বেগিঙত থকা পাতখিনি দেখিব তেতিয়াহ'লে গম পাব অকণমান আৰু উদাহৰণ হোৱাৰ পিছত এইখিনি পাত গৈ আপোনাৰ এনেকৈ বেগিং হৈ গৈ আপোনাৰ ৰটভেলত যাব ৰটভেলত পাতখিনি কাটিব মেচিনেৰীয়ে পাতখিনি কাটি নিয়াৰ পিছত আপোনাৰ ভিতৰত ডায়াৰলৈ পাতখিনি যাব পাতখিনি ডায়াৰত যোৱাৰ পিছত আকৌ সেইখিনি পাত আপোনাৰ শ্বটিং হ'ব শ্বটিং কৰি গ্ৰেডবিলাক ওলোৱা হ'ব বি অ' পি বি অ' পি এছ এম এনেকৈ আপোনাৰ টাচ বিভিন্ন ধৰণৰ তেওঁলোকে গ্ৰেডবিলাক উলিয়াই ওলোৱাৰ পিছত আপোনাৰ সেইখিনি পেকেটিং হ'ব পেকেটিং কৰি আপুনি গাড়ী দেখিছে গাড়ীত এনেকৈ এনেকৈ লোড কৰি তেওঁলোকে অপশ্যন লৈ পঠিয়ায় এইটো গুৱাহাটীলৈ যাব গুৱাহাটীলৈ যাব এইটো ফেক্টৰী ৰেট কিমান আছিলে গম পাই নেকি জলা চেকশ্যনত আজি তাৰিখত তেওঁলোকে কেঁচা পাতৰ মূল্য আমাক 40 টকাকৈ দিছে আৰু আপোনাৰ কৈ থ'ব লাগিব যে চৰাইদেউ জিলা বুলিয়ে নহয় অসমৰ ভিতৰত এখন এনেকুৱা এখন ফেক্টৰী যিখন ফেক্টৰী বজাৰবিলাক খুব মানে অতি কম সময়ত তেওঁলোকে দখল কৰিব পাৰিছে কাৰণ এওঁলোকেও আগতে জেনেৰেল পাত কাটিছিলে দীঘল পাত কাটিছিলে তেতিয়া বজাৰবিলাক তেওঁলোকে ভাল পোৱা নাছিলে আজি 3 বছৰৰ পৰা তেওঁলোকে সম্পূৰ্ণ কোৱালিটিলৈ আহি কোৱালিটিৰ পাত কাটি আমাৰ এই ভিতৰুৱা অঞ্চলত একেবাৰে ভিতৰুৱা অঞ্চলত য'ত আপোনালোকে ভাবিব নোৱাৰে যে ইয়াত গেছৰ কানেকশ্যন লাইনৰ কানেকশ্যনৰ পৰা আৰম্ভ কৰি তেওঁ এজন হেৰিয়ে অনোৱাৰ এজন মালিকজনে খুব মানে নিষ্ঠাৰে কামবিলাক কৰি আপোনাৰ ভাল বজাৰ দখল কৰিব পাৰিছে আৰু বিভিন্ন দেশত তেওঁৰ চাহপাতখিনি ৰপ্তানি হ'বলৈ সুবিধা পাইছে প্ৰথমতে আপুনি কেনেকৈ আৰম্ভ কৰিছিলে খুব দুখ লগা কথা এইটো একচুৱেলি মাটি যদিও আমাৰ অলপ আছিলে কিন্তু আমাৰ সেই মাটিখিনি ধান খেতি দেউতাহঁতে কৰিছিলে যেতিয়া আমি চাহ খেতিৰ কথা ভাবিছিলোঁ তেতিয়া আমাৰ হাতত একেবাৰে পইচা নাছিলে আনকি নাৰ্চাৰী কাটিংছবিলাক ৰুবৰ কাৰণে পলিথিন কিনিবৰ কাৰণেও হাতত পইচা নাছিলে মই বিভিন্ন ধৰণৰ আপোনাৰ ব্যৱসায় যেনে তামোলৰ চব্জি এইবিলাক ঢেৰ কিবা কিবি কৰি কৰি এইবিলাক চাহ খেতি পেকেটবিলাক ভৰাই ঘৰতে পেকেটবিলাক ভৰাইছিলোঁ আৰু আপোনাৰ পুলি বনাই নিজেই আমাৰ ঘৰৰ গোটেই ঘৰৰ মানুহখিনি লাগি মেলি আমি নিজে ৰুইছিলোঁ দিনত আমি ব্যৱসায় সূত্ৰে বেলেগ বেলেগ কামত যাবলগীয়া হোৱাৰ কাৰণে আমি চাহ গছবিলাক ৰাতি ৰাতি ৰুইছিলোঁ ৰাতি ৰাতি ৰৈ একঠা দুকঠাকৈ এনেকৈ আৰম্ভ কৰিছিলোঁ ঠিক এনেকৈ ভবা নাছিলোঁ যে এদিন আমি
ইমান সৰকে এটা মানে গার্ডেন কাম বুলি ইতিয়াতো এটা খুব ধুনিয়া আছে যে আপুনি অফিচ খুলি বহিছে আপোনাৰ লেবাৰ কাম কৰিছে মানে কৈছে কিন্তু আপুনি যিখিনি কাম কষ্ট কৰি আহিলে সেইখিনি ফল ইতিয়া এখিনি বুলি কব লাগিব আৰু যিমান কষ্ট কৰে মানে হিমানে ফলটো ভাল হয় যদি কয় কোনোবা মোৰ আৰু কোন আছে বুলি যদি মানে হেৰি ইয়াত কি বুলি কয় এইটো আপোনাৰ সাকসেস পিছত তেতিয়া নিশ্চয় মই আমাৰ মোৰ মানে মামা সন্মানীয় নাম লব লাগিব তেখেত আমাৰ সৃষ্টিৰ মালিক সত্যজিৎ বৰদলৈ এখেতে মোক যথেষ্ট মানে খেতিৰ পৰা আৰম্ভ কৰি ব্যৱসায় দিগত তেওঁ বহুত মোক গাইডলাইন দিয়াৰ কাৰণে আজি মই এই মানে এই অৱস্থালৈ আহিব পাৰিছোঁ আৰু তেখেতে মোক যথেষ্ট মানে প্ৰত্যেক সময়তে অভিভাৱক হিচাপে মোক সহায় কৰি আহে আৰু আগলৈ মই তেওঁৰ পৰা এইবিলাক সহায় পাম বুলি মই আশা ৰাখিছোঁ হয় ৰিকুদা যোৱা বছৰ আপোনাৰ ব্যৱসায় কিমানমান টকাৰ এটা হৈছে হয় যোৱা বছৰ আমাৰ বজাৰ মোটামুটি আছিলে বৰ ভালো নহয় কেঁচাপাতৰ দাম বৰ বহুত ভাল নাছিলে তথাপিও আমি যোৱা বছৰ মই কেঁচাপাত আপোনাৰ কোৱালিটি পাত প্ৰায় 5 লাখ কেজি মই সৃষ্টি ফেক্টৰীত যোগান ধৰিছিলোঁ আৰু টাৰ্ণঅভাৰ পাতৰ এগেইনষ্টত মই প্ৰায় 1 কোটিমান টকা লেনদেন বেংকৰ লগত কৰিব পৰা হৈছিলোঁ আৰু আপুনি এনেকৈ আপুনি ধৰি লওক যিমানখিনি মানুহ সংস্থাপিত কৰিছে আৰু লগতে পঢ়া শুনা ল'ৰাও আপুনি ৰাখিছে যিখিনি আছে আৰু আগবাঢ়ি যাওক আপুনি এনেদৰে আমাক ওচৰৰ যিখিনি ল'ৰা ছোৱালী আছে সেইখিনি কৰ্মসংস্থাপন এটা পাওক এনেকৈ নতুন নতুন উদ্যোগ গঢ়ি উঠক আমাৰ ইয়াত যিহেতু চাহৰ ওপৰতে আমাৰ গোটেই উজনি অসমখন তাৰ ওপৰতে ডিপেণ্ডেণ্ট হৈ আছে অসমৰ চাহৰ ওপৰতে আপোনাক ধন্যবাদ থাকিল আপুনি বহুমূলীয়া সময়খিনি দিয়াৰ বাবে আমাক অশেষ ধন্যবাদ থাকিল ধন্যবাদ